নমস্কার সকলকে স্বাগতম জানাইছো ইউটিউব চ্যানেলৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে আছে। আৰু বহুতকেইজন ল'ৰা ছোৱালীয়ে ভাইটি ভণ্টিয়ে ফোন কৰি মানে মেছেজ কৰিছে, কমেণ্ট কৰিছে যে দাদা মোৰ বাইদেউৱে চাকৰি কৰে কিন্তু বাইদেউটো বিয়া হৈ যাব, বিয়া হোৱাৰ পিছত এতিয়া বাইদেউ যদি চাকৰিটো নহয় তেতিয়াহ'লে মই এই 10 মাৰ্কটো পাম নাই। আৰু কিছুমানে কৈছে মোৰ দেউতাৰ ইণ্ডিয়ান আৰ্মি আছিলে, ৰিটায়াৰমেণ্ট হ'ল, সেই 10 মাৰ্কটো মই পাম নাই। আৰু কিছুমানে কৈছে দাদা আছিলে চাকৰি কৰিছিলে কিন্তু দাদা বেলেগ হৈ গ'ল, ত' সেই 10 মাৰ্কটো মই পাম নাই। গোটেই বহুত কিছুমান কমেণ্ট আছে তেনেকুৱা ধৰণৰ, এতিয়া বহুতে তাৰ ৰিপ্লাই বিচাৰিছে যে মই কি ক'ম আপোনালোকক ভাবিব নাই। ভাবিলোঁ গতিকে কথাখিনি আপোনালোকক ভিডিঅ' আকাৰে জনাওঁ মই ছিষ্টেমটো কেনেকুৱা ধৰণৰ হ'ব পাৰে বা হ'ব। ত' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ফাৰ্ষ্ট টাইম যিসকলে মোৰ চেনেলটো চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি ৰাখিব। প্ৰথম কথা হ'ল আপোনালোকৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো কথা কৈ আছে 10 মাৰ্কৰ কথাটো, সেই কথাটো এতিয়ালৈকে কোনো চৰকাৰীভাৱে জাননী প্ৰকাশ কৰা নাই, অফিচিয়েলি একো আপডেট দিয়া নাই। তেখেতে মুখেহে কৈ আছে যে এইখিনি এনেকুৱা তেনেকুৱা হ'ব। যোনে একেলগতে দৌৰ মাৰিছে, যোনে কোনোবাই দুটা ল'ৰাই দৌৰ মাৰোঁতে যদি কোনোবাই 20 মাৰ্ক পাইছে আৰু দুখীয়া ঘৰ ল'ৰাটো যদি 10 মাৰ্ক পাইছে, তেতিয়া দুখীয়া ঘৰ ল'ৰাটোক 10 মাৰ্ক লগাই দিয়া হ'ব, বা দুইটা সমান যদি 20-20 পাইছে কিন্তু দুখীয়া ঘৰ ল'ৰাটোকে 10 মাৰ্কটো লগাই দিয়া হ'ব। দুখীয়া ঘৰ মানে কি আৰু, যাৰ ঘৰত চৰকাৰী চাকৰিয়াল নাই, তেনেকুৱা ধৰণৰ কথা এটা কৈছে মুখ্যমন্ত্ৰী মহোদয়ে। কিন্তু ডাঙৰ কথাটো হ'ল, এতিয়া হ'ল বৰ্তমানে হ'ল নিৰ্বাচনী বতৰ, অৰ্থাৎ আপোনালোকৰ যি লোকসভাৰ নিৰ্বাচনৰ প্ৰথম দুটা পৰ্যায়ৰ ভোটগ্ৰহণ হৈ গ'ল আৰু এটা পৰ্যায় আছে, 7 মে তাৰিখে আছে, তাৰপিছতে আৰু নিৰ্বাচনৰ 4 তাৰিখে ৰিজাল্ট দিব। কিন্তু এতিয়া নিৰ্বাচনী বতৰৰ কাৰণে আগতে আপোনালোকে বহুত ধৰণৰ কথা আগতে দেখি আহিছে বা আমি দেখি আহিছোঁ যে নিৰ্বাচনৰ আগত কিছুমান যথেষ্ট কিছুমান আঁচনি থাকে, যথেষ্ট কিছুমান মানে প্ৰলোভন থাকে, মানে ইয়াত আমুক কৰিম, তামুক কৰিম, আমুক দিম, তামুক দিম, মন্ত্ৰী বিধায়কৰ সকলোখিনি সুকীয়া সুকীয়া মতামত থাকে কিন্তু বাস্তৱত এইটো মানে পৰিণত হৈ নপৰে। যিহেতু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে গোটেই মিটিংবিলাকতে কৈছে যে 10 মাৰ্ক কথাটো ফাইনেলি, কিন্তু অফিচিয়েলি একো আপডেট অহা নাই বা একো দিব পৰা নাই। ফাৰ্ষ্ট টাইম যদি এখন জাননী প্ৰকাশ কৰি কিনে যদি কথাখিনি ক'লেহেঁতেন তেতিয়া বুজি পালেহেঁতেন। এতিয়া এইটো কাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এতিয়ালৈকে একো ক'ব পৰা নাযায়। বহুত ধৰণৰ মানে কমেণ্ট আছে, বহুত ধৰণে মোক ইনষ্টাগ্ৰামতো বহুতে মেছেজ কৰিছে দাদা এইটো তেনেকুৱাটো কেনেকৈ হ'ব, ত' মানে মই কি ৰিপ্লাই দিম আপোনালোকক ভাবি পোৱা নাই। এতিয়া ৰিপ্লাই নিদিলোঁ এটা অলপ অসুবিধা কিছুমান থাকে, ত' তেনেকুৱা ধৰণৰ কথা কিছুমানে আহি পৰিছে যে আপোনালোকৰ 10 মাৰ্কটো কেনেকৈ দিব। মই যিমান দূৰ সম্ভৱ আপোনালোকৰ নিৰ্বাচন 7 মে'ৰ পিছতে আপোনালোকৰ চৰকাৰীভাৱে কিবা নহয় কিবা এটা জাননী প্ৰকাশ কৰিব, যি হয়তো 4 জুনৰ আগতো হ'ব পাৰে, 4 জুনৰ পিছতে হ'ব পাৰে, কিন্তু যিমান দূৰ সম্ভৱ জুলাই মাহতে যদি নিযুক্তি প্ৰক্ৰিয়াটো আৰম্ভ হয় তেতিয়াহ'লে আপোনালোকৰ জুন মাহতে গোটেইখিনি কাৰ্যকৰী হ'ব 4 জুনৰ পিছত। হয়তো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ভবামতে যদি 13-12খন যদি আসন পাই যায় তেতিয়াহ'লে কিবা এটা ধৰি লওক যিখিনি মানে মিটিঙত ঘোষণা কৰিছিলে সেইখিনি ফলপ্ৰসূ হ'ব, আৰু যদি কিবা এটা যদি তেনেকৈ মাইনাছ তেখেতে ভবামতে নহয় তেখেতে হয়তো কথাখিনি পাতলাই দিবও পাৰে। সেইকাৰণে এতিয়া এইবিলাক বস্তু আগতীয়াকৈ ক'ব পৰা নাযায়। কিন্তু আপোনালোকৰ এটাই মই ক'ব পাৰিম যে আপোনালোকে যদি চাকৰি লাগে যদি বিচাৰে তেতিয়াহ'লে আপোনালোকে মানে কি হয় আপোনালোকৰ প্ৰেক্টিচ কৰি থাকিব লাগিব বা পঢ়াই মানে পঢ়ি থাকিব লাগিব, যিখিনি টেণ্টাছৰ কাৰণে যিখিনি কমি আছে সেইখিনি পূৰা কৰিব লাগিব, ফিজিকেলৰ কাৰণে যিখিনি কমি আছে সেইখিনি পূৰা কৰিব লাগিব। বৰ্তমান হ'লে গোটেই বাৰিষা বতৰ অলৰেডি প্ৰায় 4 দিশতে যদি চাওঁ আপোনালোকৰ ধুমুহা বতাহ বৰষুণ দি আছে, কিন্তু আকৌ যদি এতিয়া অলৰেডি বহাগ মাহ আৰু জেঠ মাহ মানে অৰ্থাৎ জুন মে' মাহৰ পৰা আকৌ আমাৰ মানে তামাম ৰ'দ আহি গ'ল, খুব ৰ'দো আহিল আৰু চোকা ৰ'দ আহি যাব, যিহেতু জেঠ মাহ পৰিব আৰু এইফালে ইংৰাজী মানে মে' মাহ পৰিব, আকৌ মে' জুনতো ঠিক তেনেকৈ বাৰিষা আৰু গৰম দুটা বস্তু আহি পৰিব। গতিকে সেইখিনি আপোনালোকে মোকাবিলা কৰিব পৰাকৈ আপোনালোকে নিজকে এতিয়া প্ৰস্তুত কৰক, আচলতে সেইটোহে আপোনালোকৰ এতিয়া প্ৰধান কৰ্তব্য। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে 10 মাৰ্ক আমুকক দিব তামুকক দিব সেইখিনি মেটাৰ নহয়, মেটাৰ হৈছে আপোনালোকে নিজে আপোনালোকৰ যিখিনি মানে চাকৰিটো পাবলৈ যিখিনি যোগ্যতা সেইখিনি যোগ্যতাখিনি আপুনি লোৱাটোহে আপোনালোকৰ প্ৰধান কৰ্তব্য, প্ৰধান উদ্দেশ্য। মোৰ মনৰ কথাখিনিয়ে কৈছোঁ মই আপোনালোকক। এতিয়া 10 মাৰ্কটো আপোনালোকে এতিয়া ঘোষণা কৰিছিলে, আগতেতো এই 10 মাৰ্কটো ঘোষণা কৰা নাছিলে, হয়তো 10 মাৰ্কটো এইটো ইণ্টাৰভিউৰ যি 50,000 আহিবলগীয়া ইণ্টাৰভিউত সেইটো ফলপ্ৰসূ কৰিব। কিন্তু যদি 2026 চনত যিহেতু বিধানসভা নিৰ্বাচন আছে তেতিয়া আকৌ অন্যান্য আকৌ কিছুমান কিবা যে বেলেগ কিবা যে আঁচনি বা তেনেকুৱা কোনোবা এটা নিয়ম যে নকৰিব কোনো মানে নাই। সেইকাৰণে আপোনালোকে সময় থাকোঁতে এতিয়া যথেষ্টখিনি পোষ্ট অলৰেডি আহিছে, যি 4,000 AUB আৰু SI মিলাই যি 5,563 পদ আছে, যথেষ্ট পদ মই আপোনালোকক কৈছোঁ নহয়। গতিকে এইখিনিতে যদি আপোনালোকে কোৱালিফাইড হ'ব নোৱাৰে বা চাকৰিটো ল'ব নোৱাৰে তেতিয়াহ'লে অলপ অদূৰ ভৱিষ্যতে আৰু কিছুমান টানসমূহ মানে সমস্যাই দেখা দিব আৰু কিছুমান আপোনালোকৰ ক্ষেত্ৰত বাধা আহি পৰিব। সেইকাৰণে মই অলৰেডি ভিডিঅ'বিলাকত কৈছোঁ যে এইটো 30% 30 টাইমলৈ আহিলে
আকো তোমার 8% আফসা কানে সাইখন ডিস্ট্রিক্ট কানে বিশেষভাবে রিজার্ভেশন আছে আকো এনডিবি এর কারণে হেপ্লা যদি মানে এক সার্ভিস কি কয় এক সার্ভিসম্যান বা অন্যান্য যেগুলা তোমার অগ্রপন্থীর কারণে কিবা কিছু মানে রিজার্ভেশন থাকে তো তেনকা যদি সিস্টেমত আহি যায় আপনাদের পদ নেথাকিব আর অদূর ভবিষ্যতে হেপ্লা সিস্টেম আহি আছে এখানে আপনাদের এই 5,563টা বাই চান্স যদি আকো পোস্ট যদি ইনক্রিজ করে দিয়ে যেহেতু মাননীয় মুখ্যমন্ত্রী মহোদয় কৈছে যে পোস্ট ইনক্রিজ করা হব এতিয়াহলেতো আরো ভাল কথা আপনাদের এইখিনিতে আপনাদের হবলে চেষ্টা করো বহুত ভাইটি ভন্টিয়ে মোক কৈছে দাদা অসম আরক্ষীর কেতিয়াকে আকো নতুন এপ্লাই হব বহুতে সেইটো বিষয়ে সুধি আছে যেহেতু এবার বহুতরে হাই সেকেন্ডারি পাস করব আর হাই সেকেন্ডারি পাস করার লগে লগে তেওঁলোকৰ 18 বছৰ কমপ্লিট হ'ব আৰু মানে আজিকালি কি হৈছে এটা ট্ৰেণ্ডিং আহি আছে আপোনালোকে যিকোনো এটা ভিডিঅ' যদি চাই বা যিকোনো এটা বিষয় যদি আপোনালোকে অসমত চায় বস্তুটো প্ৰতিটো বস্তু এটা ট্ৰেণ্ডিং আহি যায় এতিয়া ধৰি লওক আপোনাৰ মাজুলীত যেনেদৰে জুবিন গাৰ্গ ডাঙৰীয়াই প্ৰভু ঈশ্বৰক লৈ পিনি কিবা এটা মতানৈক্য আগবঢ়ালে ঠিক তেনেকুৱা ধৰণৰ এটা ট্ৰেণ্ডিং চলি আছে গতিকে আপোনালোকৰ এতিয়া মানে কি হ'ল গোটেই ছ'চিয়েল মিডিয়াটোতে আমাৰ বিশেষকৈ যিবিলাক নিবনুৱা ল'ৰা ছোৱালী আছে ডেকা জীয়ৰী যিবিলাক আছে তেওঁলোকৰ এটাই উদ্দেশ্য মানে ধৰি লওক অসম আৰক্ষী যিবিলাকে চাকৰি পালে বা যিবিলাকে ট্ৰেইনিং কৰি আছে যিবিলাক তেওঁলোকৰ বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়াৰ পোষ্ট ইনষ্টাগ্ৰাম ফেচবুক তেওঁলোকৰ বিভিন্ন ধৰণৰ ৰীল আছে তাকে চাই পেলাই ময়ো চাকৰি এটা পাওঁ ময়ো চাকৰি এটা লওঁ ময়ো অসম আৰক্ষী হওঁ ময়ো প্ৰাইজ বেটিলে লওঁ ঠিক তেনেকুৱা ধৰণৰ আহি আছে তো সেই ট্ৰেণ্ডিংটোৰ কাৰণে তেওঁলোকৰ 18 বছৰ কমপ্লিট হোৱাৰ লগে লগে তেওঁলোকে আকৌ দিব বিচাৰিছে গতিকে তেওঁলোকক কওঁ মই অসম আৰক্ষী বৰ্তমান হয়তো চাগে নতুন এপ্লাই হোৱাৰ আশা কম আছে কিন্তু যি 5,563 আছে তাৰ লগত কিন্তু পোষ্ট ইনক্ৰিজ হ'ব কিন্তু কেইদিনমাহৰ পিছত হয়তো চাগে এ পি এফৰ নতুন পোষ্ট অহাৰ সম্ভাৱনা একেবাৰে আছে 80% চান্স আছে এ পি এফৰ পোষ্ট আহিব মোক কৈছোঁ বিভাগবিলাকত ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ভেকেঞ্চি নিশ্চয় খুলিব গতিকে আপোনালোকে এ বি ইউ বি নহ'লেও বা আসাম ফৰেষ্ট ডিপাৰ্টমেণ্ট যদি আহে তেনেকৈ আপোনালোকে দিব পাৰিব কিন্তু আপোনালোকে যিখিনিয়ে এতিয়া এপ্লাই হৈ গ'ল বা এপ্লাই কৰিলে তেওঁলোকে এই 5,563টা পদত আপোনালোকে সোমাবলৈ চেষ্টা কৰক মই আপোনালোকক টানিয়ে অনুৰোধ জনাইছোঁ আৰু যিসকলে নতুনকৈ এপ্লাই কৰিব তেওঁলোকে কণ্টেক্ট মানে এই বছৰটো লাষ্টৰ ফালে যিহেতু বিজ্ঞাপন অহাৰ সম্ভাৱনা একেবাৰে আছে কিন্তু 25 চনত কিন্তু চব চাকৰিয়ে মুকলি কৰিব অলৰেডি 26 চনত অসমৰ বিধানসভা নিৰ্বাচন আছে গতিকে 26 চনৰ এপ্ৰিলত আকৌ অসমৰ বিধানসভাৰ নিৰ্বাচন হ'ব থাকিলে আপোনাৰ 25 চনটো আৰু 24 চনৰ আজি যিহেতু 5 মাহ হ'লেই আৰু কেইদিনমান আছে 5 মাহ হ'লেই গতিকে 24 চনৰ আৰু 25 চনতে কিন্তু অসম চৰকাৰে ধামাধুম চাকৰি খুলিব বুলি দৃঢ় বিশ্বাস আছে যিহেতু 26ৰ ইলেকশ্যন আছে বিধানসভাৰ চ' কথাবোৰ তেনেকুৱা ধৰণৰ হয় আপোনালোকে খালি প্ৰিপেৰেশ্যন কৰি ৰাখক লাগিলে এডিআৰএ হওক বা আসাম ফৰেষ্টে হওক আসাম পুলিচে হওক কামাণ্ডে হওক যিমানে যি নহওক লাগিলে আপোনালোকে প্ৰিপেৰেশ্যনবিলাক কৰি ৰাখক আপডেটবিলাক দি থাকিম আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যিমানবিলাক আপডেট আছে সকলো দি থাকিম আৰু নতুন আপডেট থাকিলেও আপোনালোকক দি দিম তো আপোনালোকে ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব আৰু সকলো ভিডিঅ'কে শ্বেয়াৰ কৰি দিব আৰু যদি কিবা নতুন আপডেট থাকক মই নিশ্চয় আপোনালোকক ভিডিঅ' আকাৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিম চ' সকলো ভালে থাকক তাৰে কামনা ধন্যবাদ।